বালা মাটি পৰকে উজ্জীবিত প্ৰথমটো সেটেলাইট চেনেল যিটো সেটেলাইট চেনেল মই আপোনালোকক দেখুৱা বিচাৰিছো এটা ব্ৰিক বেকিং নিউজ হয় দৰ্শক মণ্ডলী আপোনালোকে চাই আছে সিসিংফাক নিউজ আৰু এই সিসিংফাক নিউজত মই আপোনালোকক দেখুৱাম এটা ব্ৰিক বেকিং নিউজ হয় ধামাকা নিউজ হবলৈ গৈ আছে মই বৰ্তমান উপস্থিত আছো চহৰৰ মাছমজিয়াত থকা এটা কাৰ্যালয় আৰু সেই কাৰ্যালয়টোৰ সন্মুখত এজন বৃদ্ধই বহি পেলাই আমন জীৱনকৈ বহি আছে আৰু সেই বৃদ্ধজনৰ বয়স হয়তো ষাঠিৰ ওপৰত হ'ব আমি কেমেৰা পাৰ্চন বিতুমিনক অনুৰোধ জনাম সেই বৃদ্ধজনক দেখুৱাবলৈ হয় এয়া দৰ্শকসকলে দেখিছে পোনপটীয়াকৈ আপোনালোকৰ সম্প্ৰচাৰ দেখুৱাই থকা হৈছে ব্ৰিক ব্ৰেকিং নিউজ হয় দৰ্শক মণ্ডলী আপোনালোকে চাই আছে সিসিংফাক নিউজত আৰু সেই বৃদ্ধজনে আমন জীৱনকে বহি আছে কিহৰ কাৰণত বহি আছে সকলো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু ইয়াত প্লে কাৰ্ডখনত লিখা আছে চৰকাৰী কাজ কৰ্মচাৰী দায়িত্বহীন কৰ্মকাণ্ডৰ বিৰুদ্ধে আমৰণ অনশন হয় দৰ্শক মণ্ডলী এটা ব্ৰিক ব্ৰেকিং নিউজ হবলৈ গৈ আছে আমৰণ অনশন কি কাৰণত তেখেতে আমৰণ অনশন কৰিবলগীয়া হ'ল আমি সবিশেষ আপোনালোকক দৰ্শক মণ্ডলী আপোনালোকক দেখুৱাইছো এটা ব্ৰিক ব্ৰেকিং নিউজ আৰু সেই নিউজটো আপোনালোকে চাই আছে সিসিংফাক নিউজত হয় দৰ্শক মণ্ডলী আপোনালোকে চাই আছে সিসিংফাক নিউজ আৰু এই সিসিংফাক নিউজত মই আপোনালোকক দেখুৱাম এটা ব্ৰিক ব্ৰেকিং নিউজ হয় ধামাকা নিউজ হবলৈ গৈ আছে মই বৰ্তমান উপস্থিত আছো চহৰৰ মাছমজিয়াত থকা এটা কাৰ্যালয় আৰু সেই কাৰ্যালয়টোৰ সন্মুখত এজন অ'ৰা এনেকে উচুপি থাকি কি লাভ আছে এইবাৰ চাবা দেউতাৰ কিবা নহয় কিবা এটা হ'বই তুমি এতিয়া ঘৰত বহি দুখ কৰি থাকি লাভ নাই মই সেইকাৰণে কন্দা নাই নহয় দেউতাক টিভিত ইমান ক'লা ক'লা লাগিছে চানস্কিন অকণটো খান্দি যাব পাৰে কি অ'ৰা তোমাৰ দেউতাই এটা ছিষ্টেমৰ বিৰুদ্ধে চৰকাৰী কৰ্মচাৰীৰ দায়িত্বজ্ঞানহীনতাৰ বিৰুদ্ধে আমৰণ অনশনত বহিছে তুমি আকৌ চানস্কিনত লাগি আছা এৰা ভগৱানে দেখিছোঁ তোমাক স্বাস্থ্যটোৰ বাবে বেলেগে কোনে দিলে নেকি কি নাই একো নাই তুমি খোৱাত খোৱাত লাগা এনেও তোমাৰ ফিগাৰটো আগতকৈ খিল খিল লগা হৈছে খোৱা খোৱা ব্ৰেকিং নিউজ দৰ্শক মণ্ডলী আপোনালোকক এটা ধামাকা নিউজ দেখুৱাবলৈ গৈ আছো এই ধামাকা নিউজটো আপোনালোকে বেলেগ কোনো চেনেলত দেখিবলৈ নাপাব কেৱল দেখিবলৈ পাব সিসিংফাক নিউজত মেইন পইণ্টলৈ যাওক নেকি অঁ গৈছো গৈছো ৰচোন মই সাংবাদিক নে মই সাংবাদিক নহয় মানে মেমৰীৰ কথা আছে যে শেষ হ'ব হৈছে গৈছো হয় দৰ্শক মণ্ডলী আমি পোনে পোনে সেই বৃদ্ধজনৰ ওচৰলৈ যাম আৰু তেখেতৰ মনৰ কথা জানিবলৈ চেষ্টা কৰোঁ হয় ডাঙৰীয়া আপুনি চৰকাৰী কৰ্মচাৰীৰ বিৰুদ্ধে অকলে আমৰণ অনশন কাৰ্যসূচী হাতত লৈছে আপোনাৰ অনুভৱ কি হয় দৰ্শক মণ্ডলী তেখেতে ভাষা বিচাৰি পোৱা নাই কি ক'ব কি নক'ব একো ভাষা বিচাৰি পোৱা নাই আৰু আপোনালোকক দেখুৱাইছে এটা ব্ৰিক ব্ৰেকিং নিউজ আৰু সেই নিউজটো আপোনালোকে চাইছে সিসিংফাক নিউজত আৰু সেই তেখেতে খুব দুখত আছে আচলতে খুব দুখজনক কথা তেখেতে হুমুনিয়া খাইছে আৰু তেখেতে একো ক'ব পৰা নাই আচলতে এটা ক'বলৈ দিলেহে ক'ম হয় তেখেতে কিবা এটা ক'ব বিচাৰিছে আৰু আমি আপোনালোকক পোনপটীয়াভাৱে দেখুৱাব বিচাৰিছোঁ হয় আপুনি কওক আপোনাৰ অনুভৱ কি অনুভৱ হয় সেই ৰাতিপুৱা 7 বজাৰ পৰা একো নোখোৱা নোবোৱাকৈ এনেকৈ প্ৰখৰ ৰ'দত বহি থাকিলে যেনেকুৱা অনুভৱ হয় মোৰো তেনেকুৱাই অনুভৱ হয় দৰ্শক মণ্ডলী এটা ব্ৰিক ব্ৰেকিং নিউজ হৈছে তেখেতে খালী পেটে আহি ইয়াত বহি আছে আৰু অনশন কৰিছে হয় দৰ্শক মণ্ডলী তেখেতে খালী পেটে আছে আৰু খালী পেটে তেখেতে অনশন কাৰ্যসূচী হাতত লৈছে এটা ব্ৰিক ব্ৰেকিং নিউজ হ'ব লাগে অনশন খালী পেটেই কৰে হয় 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 ডাঙৰীয়া আপোনাৰ পৰা এটা কথা আমি জানিবলৈ চেষ্টা কৰিম আপুনি কি কাৰণত ইয়াত অনশন কৰিবলগীয়া হৈছে ৰিটায়াৰ হোৱা আজি 2 বছৰেই হ'ল কিন্তু এতিয়ালৈকে সেই নিজৰ পাবলগীয়া টকাকেইটাও পাব পৰা নাই পেঞ্চন অফিচৰ ফাইল ইখন টেবুলৰ পৰা সিখন টেবুললৈ সিখন টেবুলৰ পৰা ইখন টেবুললৈ তোমাৰ ঘূৰি থাকোঁতেই গৈছে এতিয়া 2 বছৰ হ'ল কি কৰিম একো ভাবি পোৱা নাই সেইবাবে আজি এই কাৰ্যসূচীকে ল'লোঁ ৰ'বা তোমাক মই বস্তু এটা দেখাওঁ এইযোৰ চোৱা ৰিলেক্সো 399 টকা দি 2 যোৰ লৈছিলোঁ এইযোৰ 2 নম্বৰ যোৰ এতিয়া ৰিলেক্সোৰ ৰিলেক্সটো কাটি গৈ অ' দুটাহে আছেগৈ এয়া চব পেঞ্চন অফিচলৈ তাঁত বাতি কৰোঁতে হৈছে হয় দৰ্শক মণ্ডলী আপোনালোকক দেখুৱাব
বিচাৰিছো এইজোৱে সেইজো চেণ্ডেল যিজো চেণ্ডেল পিন্ধি তেখেতে এইটো অফিচলৈ সদায় তাক পাতি কৰি আছিলে ইয়াতকৈ আৰু দুখৰজনক কথা কি হ'ব পাৰে এই চেণ্ডেলযোৰ বন্ধ কৰক এই দূৰত দুটাকৈ ফুটা হৈ গৈছে তেখেতে অহা যোৱা কৰি কৰি চৰকাৰী এজন কৰ্মচাৰী এনেকৈ অহা যোৱা কৰি থকাটো কিমান দুখজনক কথা সেই কথা আপোনালোকে অনুভৱ কৰিবলৈ চেষ্টা কৰক এজন এজন চৰকাৰী কৰ্মচাৰী সেই কৰ্মচাৰীজনে কিমান দুখত থাকিলে আজি অন্নখন কৰিবলগীয়া হয় সেই কথাটো আপোনালোকে চিন্তা কৰিব লাগিব চৰকাৰী কৰ্মচাৰীবিলাকে কামবিলাক সময়মতে নকৰে কিয় দৰমহাটোতো সময়মতে লয় নিজে গৈ সুধি আহিবাগে তেওঁলোকে যদি তেওঁলোকৰ কামবোৰ নিষ্ঠাৰে কৰিলেহেঁতেন আজি এনেকৈ তোমাৰ দেউতাৰ ৰোদত অনশন কৰি থাকিবলগীয়া নহ'লেহেঁতেন সকলোতে এনেকুৱা নে প্ৰায়বোৰে তেনেকুৱা আৰে বেলেগ নালাগে তুমি আমাৰ ওচৰৰ এছ বি আই ব্ৰাঞ্চটোলৈকে গৈ চাবাচোন সোমাই যোৱাৰ লগে লগে তাহাঁতৰ মুখকেইখন দেখিলে এনেকুৱা লাগে যেন তাহাঁতৰ সমান দুখী মানুহ পৃথিৱীত আৰু কোনো নায়েই চব মুখ ফুলি সকলোৱে গংগাটোপ যেন হৈ থাকে শুকান জেওৰা খৰি চেপিলেও যদি অকণমান ৰস ওলাব তাহাঁতৰ মুখৰ ৰস নোলায় আৰে কোনোবা এজন কাষ্টমাৰ গ'লে ধৰ হাঁহি এটা মাৰি দিলিয়েই তহঁতৰনো কি যায় হা কোনোবা দিনাটো মোৰ এনেকুৱা লাগে এই যে ব্ৰাঞ্চ মেনেজাৰজনৰ ওচৰত গৈ যদি তাহাঁতে ঘৈণীয়েকেও গৈ সোধে তুমি মোক ভাল পোৱা নে সি চাগে ক'ব 4 নম্বৰ কাউণ্টাৰত খবৰ কৰক লিংক ফেইল হেৰা মোৰ মনত এটা খুব ধুনীয়া আইডিয়া আহিছে শুনিবানে নালাগে নেকি তুমি তোমাৰ আইডিয়াটো থৈ দিয়া তুমি মুড়ি খোৱা আৰু ৰুমটো প্ৰদূষণ কৰা গেছে ৰুম মলমলাই আছে তোমাৰ খালি চব সময়তে ফটোৱা কথা আৰে এবাৰ শুনিতো লোৱা আচ্ছা কোৱাচোন বাৰু কি আইডিয়া আহিছে তোমাৰ মনলৈ হেৰি মই নহ'লে বিধৱা পেঞ্চনটোকে এপ্লাই কৰি দিওঁ নেকি কি অৰা তোমাৰ মাথাত কিবা মাল আছে নাই হা এইহেন হেণ্ডপেক হাজবেণ্ডটো নহয় হেণ্ডচাম হাজবেণ্ডটো তোমাৰ ফ্ৰণ্টত খাৰা হৈ থাকোঁতে তুমি বিধৱা পেঞ্চন এপ্লাই কৰাৰ কথা কোৱা তোমাৰ এই সামান্য নলেজকণো নাই যে বিধৱা পেঞ্চন কেতিয়া এপ্লাই কৰিব পাৰে গিৰিয়েক মৰিলেহে মানুহে বিধৱা পেঞ্চন এপ্লাই কৰিব পাৰে সেইটোও তুমি নাজানা অলগদ্ধ মূৰ্খ ধাৰ্তিকা বোধ খাবলৈ জন্ম হ'লি খালি মূৰত তোৰ মুৰি আছে মুৰি সোমাই আছে হে ৰবাহে এনিটাইম খালি উস্তাদি মাৰি থাকে কথাটোতো শুনি লোৱা মই সেইবিলাক চব জানো কি জানাহে তুমি কি জানা বিধৱা পেঞ্চন গিৰিয়েকজন মৰিলেহে এপ্লাই কৰিব লাগে যদি তুমি জানাই তেতিয়াহ'লে তুমি এই ফটোৱা কথাটো এতিয়া মোৰ সন্মুখত কিয় কৈছা নহয় মানে এতিয়া দেউতাকে চোৱাচোন যোৱা দুবছৰে দেউতাৰ পেঞ্চনৰ কামটো নহ'ল আৰু চৰকাৰী অফিচৰ যি লেহেমীয়া গতি পেঞ্চন টেবুলৰ ফাইল এখন টেবুলৰ পৰা এখন টেবুললৈ যাওঁতে যিমান টাইম লাগিব তেতিয়ালৈ চাগে তুমি মৰিবাগেই কি সেইকাৰণে ভাবিছোঁ এপ্লাইটো এতিয়াই কৰি থওঁ মই কিবা ভুল ভাবিছোঁ নেকি নাই ভুল মইহে কৰিলোঁ জীৱনত মই তোমালৈ কিবা এটা খাবলৈ বনাওঁগৈ দেই